ভাতৃপ্ৰেম জাগ্ৰত কৰিলে প্ৰিয়ংকা গান্ধী। এক প্ৰকাৰ চিৎকাৰ কৰি উঠিল সমগ্ৰ ঘটনা প্ৰধান। ৰাহুল গান্ধীক গান্ধীৰ সাংসদ পদ খাৰিজ কৰাৰ পিছত সমগ্ৰ গণতন্ত্ৰৰ বাবে কি এক ভয়ংকৰ ব্যৱস্থা তোলা হৈছে আৰু সমগ্ৰ দেশবাসী এক হোৱাৰ প্ৰয়োজন যে আছে। এই সম্পৰ্কত আজি প্ৰিয়ংকা গান্ধীয়ে বিস্ফোৰক বক্তব্য দাঙি ধৰে। মই প্ৰথমে স্ক্ৰীণত দেখুৱাব খুজিছোঁ মূল কথা কি কি কথাত প্ৰিয়ংকা গান্ধীয়ে গুৰুত্ব দিছে। মোৰ শ্বহীদ পিতৃক অপমান কৰে তেওঁলোকে, এই যুঁজ দেশৰ জনতাৰ যুঁজ, সেইজন শ্বহীদৰ পুত্ৰক দেশদ্ৰোহী বুলি কয়। এই যুঁজ দেশৰ জনতাৰ যুঁজ বুলি প্ৰিয়ংকা গান্ধীয়ে মন্তব্য কৰি কয়, আপুনি তেওঁক মীৰ জাফৰ বুলি কয়, তেওঁৰ মাতৃক অপমান কৰে, অৰ্থাৎ সমগ্ৰ তেওঁৰ পিতৃ আৰু মাতৃ প্ৰসংগ উত্থাপন কৰে। আপোনাৰ মন্ত্ৰীয়ে সংসদত মোৰ মাক অপমান কৰে, আপোনাৰ মন্ত্ৰীয়ে সংসদত মোৰ মাক অপমান কৰে, নৰেন্দ্ৰ মোদীক তেওঁ এই ধৰণে উষ্মা ভৰা বাক্য কয়। আপোনাৰ এজন মন্ত্ৰীয়ে কয় ৰাহুল গান্ধীৰ পিতৃ কোন তেওঁ নিজে নাজানে। এয়া মুখ্যমন্ত্ৰী সম্পৰ্কত এই বক্তব্য, অসমৰ মুখ্যমন্ত্ৰীয়ে কৰা বক্তব্য সম্পৰ্কত এই ধৰণে প্ৰিয়ংকা গান্ধীয়ে নিজৰ মতামত প্ৰকাশ কৰে। আপোনাৰ প্ৰধানমন্ত্ৰীয়ে সংসদত সোধে কিন্তু আপোনালোকৰ বিৰুদ্ধে কোনো গোচৰ ৰুজু নহয়, অৰ্থাৎ তেওঁ ক'ব বিচাৰে যে শাসকীয় পক্ষই বিজেপিয়ে বিভিন্ন সময়ত কটু মন্তব্য কৰি আহিছে, বিভিন্ন সময়ত তেওঁলোকৰ সমগ্ৰ পৰিয়ালটোক গালি গালাজ কৰি আছে, সমগ্ৰ পৰিয়ালটোক বাৰম্বাৰ তেওঁলোকে আক্ৰমণ কৰে, কিন্তু সেই আক্ৰমণৰ কাৰণে কোনো গোচৰ ৰুজু নহয়, কোনো আপোনালোকক সংসদৰ পৰা বাহিৰ কৰি নিদিয়ে, হয় ভাবুকুৰে আমাক ভয় খুৱাব নোৱাৰে বুলিও প্ৰিয়ংকা গান্ধীয়ে মন্তব্য প্ৰদান কৰে। বিপুল হাত চাপৰিৰ মাজত প্ৰিয়ংকা গান্ধীয়ে কয় যে আমি আৰু অধিক সাহসেৰে যুঁজিম, আমি আৰু অধিক সাহসেৰে যুঁজিম, আৰু আপোনালোকৰ বিৰুদ্ধে কোৱা কথাবিলাকৰ আপোনালোকৰ বিৰুদ্ধে কোৱা কথাৰত গোচৰ জাপি দিয়া হয়, CBI লগাই দিয়া হয়, কিন্তু আপোনালোকে একেধৰণে অপমান কৰি আহে বিভিন্ন সময়ত আমাৰ সমগ্ৰ গান্ধী পৰিয়ালক আপোনালোকে ইটোৰ পিছত সিটো কথা কৈ বক্তব্য দি অপমান কৰি আহিছে, আপোনালোকৰ অপমান বোধৰ প্ৰত্যুত্তৰ আমি বিচাৰিলে তেতিয়া আপোনালোকে মনে মনে থাকে, কিন্তু যেতিয়া আপোনালোকক প্ৰশ্ন কৰা হয়, বিশেষকৈ আদানী সম্পৰ্কত যেতিয়া প্ৰশ্ন কৰা হয়, আদানীৰ 20,000 কোটি টকা সম্পৰ্কত যেতিয়া প্ৰশ্ন কৰা হয়, তেতিয়াই আপোনালোকে ED CBI লগাব, নহ'লে কাৰোবাৰ সাংসদ পদ খাৰিজ কৰিব বুলি উল্লেখ কৰে প্ৰিয়ংকা গান্ধীয়ে। দুটা প্ৰশ্নহে সুধিছিল, কি অপৰাধ কৰিলে বুলিও তেওঁ প্ৰশ্ন দিয়ে, প্ৰশ্ন উত্তৰ দিব নোৱাৰি দমনৰ চেষ্টা কৰিছে, এইধৰণে তেওঁ মন্তব্য কৰে প্ৰিয়ংকা গান্ধীয়ে, আৰু কয় সমগ্ৰ দেশৰ জনতাৰ যুঁজ, এয়া সমগ্ৰ গান্ধী পৰিয়ালে স্বাধীনতা যুঁজৰ বাবে উৎসৰ্গিত হৈছিল, সমগ্ৰ গান্ধী পৰিয়ালত শ্বহীদ আছে, আকৌ এবাৰ এই গান্ধী পৰিয়ালে দেশৰ অখণ্ডতা ৰক্ষাৰ বাবে আৰু এখন যুঁজত নামি পৰিব লাগিব, এইবাৰ যুঁজ হৈছে মোদীৰ বিৰুদ্ধে যুঁজ, আদানী কোন হয় বুলি তেওঁ প্ৰশ্ন সুধি কয়, আদানীৰ লগত কি এই গোপন সম্পৰ্ক, আদানী সম্পৰ্কত প্ৰশ্ন সুধিলে আপোনালোকক খং উঠে কিয়, আদানী সম্পৰ্কত স্পষ্টীকৰণ বিচাৰিলে আপোনালোকে কিয় বিভিন্ন গোচৰ জাপি দিবলৈ চেষ্টা কৰে, আপোনালোকে সকলোৱে যে তেওঁক ৰক্ষা কৰাত কিয় ব্যস্ত হৈ পৰিছে, এই যুঁজ দেশৰ জনতাৰ যুঁজ আৰু এই যুঁজ আমি যুঁজি যাবলৈ সাজু হৈ আছোঁ বুলিও প্ৰিয়ংকা গান্ধীয়ে মন্তব্য কৰে। কি কৈছিল প্ৰিয়ংকা গান্ধীয়ে আহক আপোনালোকৰ সন্মুখলৈ আগবঢ়াইছোঁ। শুনিয়ে ৱো চিত্ৰ মেৰে দিমাগ মে অভি ভি হে মেৰে মন মে হে, মেৰে পিতা কা শৱ ইস তিৰংগে ঝণ্ডে মে লপেটা গিয়া থা, ইস তিৰংগে কে নিচে মেৰে পিতা কা শৱ থা, और उसके पीछे चलते चलते मेरा भाई यहां आया, उस शहीद पिता का अपमान भरी संसद में किया जाता है, उस शहीद के बेटे को आप देशद्रोही कहते हैं, आप मीर जाफर कहते हैं, उसकी आप मां का अपमान करते हैं, आपके मंत्री मेरी मां का अपमान भरी संसद में करते हैं, आपके एक मुख्यमंत्री कहते हैं कि राहुल गांधी को पता भी नहीं है कि उनका पिता कौन है, आपके प्रधानमंत्री भरी संसद में खड़े होकर कहते हैं कि ये परिवार नेहरू नाम को इस्तेमाल क्यों नहीं करता, पूरे परिवार का अपमान करते हैं, कश्मीरी पंडित समाज के रिवाज का अपमान करते हैं, जिसके तहत एक बेटा अपने बाप के मरने पर पगड़ी पहनता है, परिवार की परंपरा को आगे बढ़ाता है, लेकिन आप पर कोई मुकदमा नहीं होता, आप
दो साल की कोई सजा नहीं मिलती, आपको जेल की सजा नहीं मिलती, आपको संसद से कोई बाहर नहीं निकालता, आपको मना नहीं करता कि 8 सालों के लिए आप चुनाव नहीं लड़ सकते। क्यों? मैं पूछना चाहती हूं क्यों? आज तक हम चुप रहे हैं, हमारे परिवार का अपमान करते गए करते गए करते गए। मेरे भाई ने क्या कहा? संसद में वो मोदी जी के पास गए और उनसे गले लगे। मेरे भाई ने कहा, मैं आपसे नफरत नहीं करता हूं, मेरे दिल में आपके लिए कोई नफरत नहीं है, हमारी विचारधारा अलग है, लेकिन हमारी नफरत की विचारधारा नहीं है। तो मैं पूछना चाहती हूं, एक आदमी का कितना अपमान करोगे, कितना अपमान करोगे? क्या यही है इस देश की परंपरा? आप परिवारवादी कहते हैं तो भगवान राम कौन थे? भगवान राम को वनवास में भेजा गया, उन्होंने अपने परिवार अपनी धरती के प्रति अपना धर्म निभाया। क्या भगवान राम परिवारवादी थे? क्या पांडव परिवारवादी थे कि वो अपने परिवार की संस्कारों के लिए लड़े? और हमें क्या शर्म आनी चाहिए कि हमारे परिवार के सदस्य शहीद हुए इस देश के लिए, कि इस झंडे में उनका खून है, इस धरती में उनका खून है, इस देश के लोकतंत्र को मेरे परिवार के खून ने सींचा है। और जो सोचता है कि हमें अपमानित करके हमें डराएंगे, हमें धमकाएंगे, जो सोचता है कि तमाम एजेंसियों को लगाकर हम पे छापे मारकर हमसे कुछ भी करते हमको हमें डराएंगे, वो गलत सोचते हैं। हम डरने वाले नहीं हैं, हम और मजबूती से लड़ेंगे, हम इस देश के लोकतंत्र के लिए कुछ भी करने के लिए तैयार हैं। इस देश के लोकतंत्र को प्रियंका गांधी तेर वक्तव्य स्पष्ट भावे उल्लेख करे जे कोनो कारणत आमी भय नकरो, भय भाबुगिरे कांग्रेसर मुख बन्ध करिबो नोवारे, तेलके दुगुण उत्साहरे आरो এই গণতন্ত্ৰ ৰক্ষাৰ বাবে তেওঁলোক উৎসৰ্গিত হ'ব। এই মুহূৰ্তত মোৰ সৈতে ডেক্সত উপস্থিত আছে মোৰ সতীৰ্থ সাংবাদিক নাজিৰ উপস্থিত আছে। নাজিৰৰ পৰা মই পোনপ্ৰথমে জানিব বিচাৰিছোঁ, আজি প্ৰিয়ংকা গান্ধীৰ যি ভূমিকা ৰাজঘাটত, বিৰোধী ৰাজনীতিত ই কিমান প্ৰভাৱ পেলাব, এই বক্তব্যই কিমানখিনি প্ৰভাৱ পেলাব বা বিজেপিৰ বাবে ই কিমান ত্ৰাসৰ কাৰণ হ'ব পাৰে নাজিৰ? হয় অনুপম চাওক, যদি আমি সমগ্র বিষয়টো কংগ্রেছ বা কেবল রাহুল গান্ধী হিসাবে নাচাও, যদি আমি কেবল বিরোধী শক্তি হিসাবে চাও, তেতিয়াহলে এই যে সভা প্রিয়ঙ্কা গান্ধীর, সেই সভাখনে বিরোধী শিবিরক কিমান শক্তিশালী বা কিমান আগ্রহী করব বা কিমান আগ্রাসী করব, সেই বস্তুটোত একটা প্রশ্নবোধক উত্থাপন হয়। কারণ প্রিয়ঙ্কা গান্ধী এই কথাটো বারে বারে উল্লেখ করেছে যে এই যখন যুঁজ, এই যুঁজখন কেবল রাহুল গান্ধীর যুঁজ নহয়, বা এই যখন যুঁজ, এই যুঁজখন কেবল কংগ্রেসের যুঁজ নহয়, এই যুঁজখন সমগ্র দেশবাসীর যুঁজ। কিন্তু এতিয়া আপনি কৰিবলগীয়া কথাটো এইটো যে যিহেতু রাহুল গান্ধীক লৈ সমগ্র বিষয়টো হৈছে, তাৰ পাছত এই যে খৰব স্থিতি, এই যে আক্রমণাত্মক স্থিতি, এই স্থিতি কেবল প্রিয়ঙ্কা গান্ধীয়ে কিয় লবলগীয়া হৈছে? এই স্থিতি লবৰ বাবে কংগ্রেসের আন কোনো জ্যেষ্ঠ নেতা, যিহেতু কংগ্রেসের বিভিন্ন নেতা কর্মী আছে, তেওঁলোকে কিয় সেই বস্তুটো মানে এই বিষয়টো কিয় উত্থাপন কৰা নাই, সেই ধৰণৰ এটা প্রশ্ন উত্থাপন স্বাভাৱিকতে হ'ব। কিন্তু আজি যিখিনি কথা প্রিয়ঙ্কা গান্ধীয়ে উল্লেখ করেছে, সেই কথাখিনি যথেষ্ট গুরুত্বপূর্ণ। কারণ প্রিয়ঙ্কা গান্ধীয়ে একাধিক গুরুত্বপূর্ণ বিষয় উত্থাপন করেছে, যিবোৰ ইতিমধ্যে রাহুল গান্ধীয়ে সংবাদমেলত কৈ গৈছে। প্রথম কথাটো হল, প্রিয়ঙ্কা গান্ধীয়ে এটা পোনপটীয়া প্রশ্ন উত্থাপন করেছে যে মোৰ ভাতৃৰ অপরাধটো কি? মোৰ ভাতৃয়ে কেবল কেইটামান প্রশ্ন করেছিল আৰু সেই প্রশ্নকেইটাৰ উত্তৰ দিব নোৱাৰাৰ বাবে এই শাস্তি দিয়া হল নেকি? সেই ধৰণে প্রশ্ন উত্থাপন করেছে প্রিয়ঙ্কা গান্ধীয়ে। প্রিয়ঙ্কা গান্ধীয়ে আকৌ সেই আদানীৰ প্রসঙ্গটো উত্থাপন করেছে যে তেওঁ কৈছে যে আদানীৰ যি কোম্পানী, আদানীৰ কোম্পানীত 20,000 কোটি টকা ক'ৰ পৰা আহিল, সেই প্রশ্নটো উত্থাপন করেছে। লগতে তেওঁ আন কেতবোৰ কথা উল্লেখ কৰিছে। তেওঁ কৈছে যে বিভিন্ন সময়ত মোৰ মাতৃক অপমান কৰা হৈছে, মোৰ পিতৃক অপমান কৰা হৈছে, মোৰ পৰিয়ালক অপমান কৰা হৈছে, মোৰ শ্বহীদ পিতৃৰ পুত্ৰক অপমান কৰা হৈছে, তেওঁলোকে মীৰ জাফৰ আখ্যা দিছে, কেতিয়াবা কেতিয়াবা তেওঁলোকে সন্ত্ৰাসবাদী আখ্যা দিছে। গতিকে এই ধৰণৰ যিবোৰ মন্তব্য, এই মন্তব্যৰ সময়ত আৰু এই ধৰণৰ যিবোৰ কথা, যিবোৰ সংসদৰ মজিয়াত তেওঁলোকে বিভিন্ন সময়ত কৈছে, তাৰ পাছতো কিন্তু তেওঁলোকৰ বিৰুদ্ধে আজিলৈকে কোনেও কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই, তেওঁলোকৰ কোনো পদ খাৰিজ হোৱা নাই, তেওঁলোকে 8 বছৰ 6 বছৰলৈকে কোনো নিৰ্বাচন
निर्वाचन प्रतिद्वंदिता तेनेरण क्यवस्था ग्रहण कर केवल राहुल गांधी विरुद्ध क्यों ये व्यवस्था ग्रहण कर प्रश्न कर बारे बारे एक कथा उल्लेख कर प्रश्न उत्थन कर सीये दमन नीति आरम्भ कर दमन नीति व्यवहार करजेपिये अभियोग उत्थन करते कैसे যে এই যি যুঁজ এই যুঁজ তেওঁলোকে যুঁজি যাব কাৰণ তেওঁলোকৰ পৰিয়ালে দেশৰ যি গণতন্ত্ৰ সেই গণতান্ত্ৰিক ব্যৱস্থা ৰক্ষা কৰিবলৈ তেওঁলোকে যুঁজি আছিল গতিকে এই যুঁজ তেওঁলোকে অব্যাহত ৰাখিব আমি ফুল প্লেটত আকৌ এবাৰ সেই সমগ্ৰ যি মন্তব্য সেই মন্তব্য এবাৰ আগবঢ়াইছোঁ।